নজরুল কোন মুখ্যমন্ত্রীর মুখত এটা বিশেষ নাম নজরুলের নেতৃত্বতে ধুবুরী বরপেটা নগাঁওর আহি একাংশ লোকে দখল করেছিল লামডিং বনাঞ্চল যেতিয়া আমি মানুষবিলাক সুধিল আপনার কোরপা আহিছিল বোলে আমি নগাঁওর আহিছিল বরপেটার আহিছিল ধুবুরীর আহিছিল বোলে কিয় আহিছিল আপনার বোলে আমাক নজরুলে লৈ আহিছিল লগত আমার ডিপার্টমেন্টেরও মানুষ থাকিব নহলে তো অকলে নোৱাৰে লামডিঙৰ উচ্ছেদৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ মন্তব্য দখলকাৰীৰ লগত জড়িত আছে একাংশ বিষয়াও বনাঞ্চল ধ্বংস কৰি বেদখলকাৰীয়ে অবৈধভাৱে বসতি পাতি কৰিছিল আদা আৰু হালধিৰ খেতি ব্যৱহাৰৰ বাবে হয় এনে ভূমি দখল নজৰুলৰ বিৰুদ্ধে এফআইআৰ দিছে চৰকাৰে অসমত যিমান এনক্ৰচমেণ্ট হয় তাত কোনো ভূমিহীন মানুহ নাযায় তাত এটা বিজনেস ইন্টারেস্ট থাকে গরু খুঁটিটো যি ইমান দিন এনক্রোচমেন্ট আছিল এটো বেসিক্যালি এটা বিজনেস ইন্টারেস্ট আছিলে লামডিঙত গোটেই লামডিং ফরেস্টখন হাফ অফ দ্য লামডিং ফরেস্ট এনক্রোচ করে লৈছিলে আমি আজি এভিকশন আরম্ভ করছো আর শান্তিপূর্ণভাবে উচ্ছেদ সমাপ্ত হয়ে যাব আর 2012 চনৰ পৰা তেওঁলোকে গোটেই কাঠ কাটি গছ কাটি তাতে আদা খেতি কৰি আছিলে আৰু প্ৰত্যেক বছৰে 25 কৰোৰৰ ওপৰত আদা খেতি তাতে হয় আৰু এইবোৰ বিক্ৰী হয় এভিকশন কৰিব গ'লে মানুহে কয় ভূমিহীন মানুহক কিয় এভিকশন কৰিছা এইবাৰ আমি এখানে এফআইআৰ দিছোঁ ইতিমধ্যে নজৰুলৰ ওপৰত তেওঁক এৰেষ্ট কৰিলে আমি তেওঁৰ লগত জড়িত আৰু বিভিন্ন কথা বতৰা গম পাওঁ লামডিং বনাঞ্চলৰ মাটিকালি 2,28,02,830 হেক্টৰ ধনৰ বিনিময়ত আদান প্ৰদান হয় ভূমি গৰুখুটিৰ পাছতে এয়া এক বৃহৎ সাফল্য আজি লামডিং বনাঞ্চলত শান্তিপূৰ্ণভাৱে উচ্ছেদ অভিযান চলি আছে প্ৰায় 1,000 ওপৰ মানুহ নিজে নিজে গ'লগৈ আৰু মই ভাবোঁ যে গৰুখুটিৰ পিছত লামডিং আমাৰ এটা বৃহৎ সাফল্য সোমবাৰে প্ৰশাসনৰ উপস্থিতিত শান্তিপূৰ্ণভাৱে উচ্ছেদ অভিযান হোৱাৰ কথা উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে বন্দুক বাৰু ব্যৱহাৰ নহয় শান্তিপূৰ্ণভাৱে এই অভিযান অব্যাহত থাকিব বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমি আজি সুন্দৰভাৱে লামডিং কৰিব পাৰিলোঁ আৰু তাৰ পিছত লাহে লাহে আমাৰ আন এভিকশ্যনবিলাক চলি থাকিব গুলি গালো বন্দুক বাৰুদ ব্যৱহাৰ নহয় আলাপ আলোচনাৰ জৰিয়তে আমি কামটো কৰি থাকিম নিউজ ডেস্ক ৰিপৰ্ট নিউজ টাইম অসম